আমাৰ খডিয়াৰ মেছেকি গাঁৱত এনেকুৱা এটি ঘৰ আছে যিটো ঘৰ সম্পূৰ্ণ 50 বছৰ পাৰ হৈ গ'ল আৰু 50 বছৰ পাৰ হৈ যোৱাটো সাধাৰণ কথা আজিকালি যিবোৰ সকলোৱে ঘৰ বনায় সেইবোৰ ঘৰ অন্ততঃ 200 বছৰো যাব পাৰে কিন্তু বাঁহ বেত মাটিৰে লিপা আৰু খেৰ এইকেইটা বস্তুৰে যে এখন ঘৰ 50 বছৰ হৈ যাব পাৰে সেইটো সম্ভৱ নে এইফালে এগৰাকী আইতা আৰু এই আইতা গৰাকীয়ে এইটো ঘৰ আইতা এইটো ঘর কিমান বছর হল কই দিয়কসন এফালে সাই দিয়ক সকলকে নমস্কার জানাই মোর অন্য এটি ভিডিওলে আপনাদের সকলকে স্বাগত জানালো এয়া দেখিছেনে সাইকেল চলাই চলাই আহি আছো যেহেতু আমার গাঁৱত অরিয় পৰিব কারণে হরিহ পেরা মেশিনের মেশিন নাই হরিহ পৰিব পৰা মেশিন নাই সেই কারণে আমার ঘরের ওচরে বা আমার গাঁৱৰ ওচরে মেছেকি গাঁৱলৈ বুলি ওলাই আহিছো এয়া সাইকেল মারি মারি লড়াও নাই মানুষজনও নাই অকলে অকলে আছো সৰিয়হ অকণমান লৈ আহিছোঁ এইফালে পিছফালে আছে আৰু কেৰিয়াত বহাই আনিছোঁ সৰিয়হখিনি আৰু কমকৈ আনিছোঁ যিহেতু বহাগৰ বিহু পাবহিয়ে হ'ল মাজত মাথো অকণমান দিন বাকী আছে আৰু সেই একেবাৰে সৰিয়হ তাৰপাছত ধান আৰু কি কয় হালধি এইবোৰ সকলো পেৰিবলৈ আনিব লাগিব আৰু নিজান জান এই ৰাস্তাটোতে আপোনালোকক লগত লৈ আহি আছোঁ মই মেছিকি গাঁৱৰ মিললৈ বুলি আশা করো আপনাদের ভিডিওটি সম্পূর্ণকৈ চাব আর আকুয়ালি লব আর আকুয়ালি বহুত লৈছে তাক লৈ বহুত বহুত ধন্যবাদ এইবোৰ চাও তামোলৰ বাগানেই বাগান যেহেতু আগতে ইমান তামোলৰ দাম নহৈছিলে এতিয়া পুরা তামোলৰ দাম হল আর তামোলৰ দাম হওয়ার লগে লগে চারিওফালে আমার গাঁৱের মানুষখিনিয়ে তামোল লগাব ধরলে আর মই আহি আহি পাই গৈছোহি এইফালে মোর সাইকেলখন এইফালে তেলৰ বয়াম আর মই সাইকেল চলাই চলাই আহি সেইটো দেখিছেনে সেইটোৱে হৈছে সৰিয়হ পেৰা মিল আৰু তালৈ বুলিয়ে মই আহিছোঁ তো আহি পালোঁ মিল ঘৰত এয়া দেখিছেনে মিল ঘৰটোত বহি থকা নাই কিন্তু এই ঘৰটো বৰ ধুনীয়াকৈ বনাইছে দদাইজনে যিহেতু আমাৰ আমি বাঁহৰ ছাগলী গঁৰাল কুকুৰা গঁৰালবোৰ বনাই থাকিলে মানে সোনকালে সোনকালে ভাঙি যায় আৰু আজিকালি আগৰ দৰে দিন নাই কোনো অকণমানো সহায়ো নকৰে বাঁহ কাঠৰো বাঁহৰো বহুত দাম হ'ল আৰু বাঁহৰে বনাই বনাই থাকিলেও আজিকালি হাজিৰাও বহুত দিব লাগে যিহেতু সকলো বস্তুৰো দাম হ'ল গাঁৱত কাম কৰা সকলোৰো পইচা কেইটকা সৰহকৈ দিব লাগে কিমান ধুনীয়াকৈ চাওকচোন বনাই দিছে আৰু এইফালে গোহালিটো পোষ্টবোৰ পকাৰ কৰি দিছে আৰু এই দদাইহঁতৰ মাটি বহুত আছে জানেনে আটাইতকৈ ডাঙৰ কথা হ'ল এওঁলোকৰ মাটি বহুত আছে ককাই ভাই পাঁচজন মাটিও বহুত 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 বেছি আৰু সেইফালে মই দেখাই দিছোঁ চাওক সেইখন গোটেইখন তামোল বাগান কিমান আছে বোলে দাদা তামোল 3000টা পুলিৰ তামোল আছে তামোল গছৰ পুলি লগাই থৈছে 3000 অন্ততঃ ভাবক 3000 পুলি আছে আৰু 4 বছৰমানৰ পাছত লাগিব 4 বছৰমানৰ পাছত লাগিব 4 বছৰৰ পাছত যদি 3000 তামোল লাগে এজন ব্যক্তিয়ে এজন গাঁৱৰ সাধাৰণ মানুহে কিমান টকা উপাৰ্জন কৰিব পাৰিব আৰু এটা পুৰণা ঘৰ দেখাম আপোনালোকক সেই ঘৰটো দেখিছেনে 50 বছৰৰ আগতে নিৰ্মাণ কৰিছিলে এই দদাইহঁতৰ দেউতাকে গোটেই ঘৰৰ ককাই ভাই সকলো ইয়াতে জন্ম হয় ইয়াৰ পৰাই সকলোৱে বনাই বেলেগ বেলেগকৈ ঘৰ বনাই সকলোৱে নিজৰ নিজৰ একোখন একোখন ঘৰ বনাই ল'লে আৰু এই ঘৰটো আজি 50 বছৰ এনেকুৱাকৈ আছে খেৰেৰে আছে টিং লগাই দিয়া নাই যিহেতু আগতে গাঁৱত মানুহৰ ঘৰবিলাক এনেকুৱা হৈছিলে এনেকুৱা ষ্টাইলত বনায় আৰু এনেকৈ বেটা কি বুলি কয় বেটাম অঁ এইটো একেবাৰে পুৰণা ষ্টাইলৰ ঘৰ আৰু চাওক পিন ৱাল তুলি থোৱা আছে পিন ৱালৰ পৰা কাঠেৰে এনেকৈ কি কয় বোলে চশমা বেৰ দি থোৱা আছে আৰু তাৰ ওপৰৰখিনি খেৰ খেৰখিনি চেঞ্জ কৰি থাকে যিহেতু খেৰবোৰ পচি যায় আৰু 50 বছৰীয়া এটা পুৰণা ঘৰ আপোনালোকক দেখাইছোঁ পুৰণা ঘৰটো একেবাৰে নিচে কাষৰ পৰা দেখাই দিছোঁ আপোনালোকক যিহেতু পিন ৱালটোত আগতেই দি দিয়া আৰু এই পিন ৱালটো থকাৰ বাবে আজি 50 বছৰৰে এই ঘৰটো আছে আৰু এই ঘৰটোৰ পৰা যোৱা যিসকল মানে ককাই ভাই আছিলে দদাইহঁতৰ গোটেই ককাই ভাইখিনিয়ে একোখন একোখন সকলোৰে ধুনীয়া ধুনীয়া ঘৰ সাজিলে পকাৰেৰে কিন্তু এই ঘৰটো আজিও জীয়াই আছে আৰু এই ঘৰটোত এতিয়াও মানুহ থাকে এতিয়া এয়া খিলবালি দেখিছে নহয় এইবোৰ সকলো আনি থৈছে এই ঘৰটো ভাঙিবলৈ কিন্তু ঘৰটো ভাঙিবলৈ দুখ পাইছে যিহেতু 50 বছৰীয়া এটা পুৰণা ঘৰ ভাঙিবলৈ সকলোৰে মনটো বেয়া লাগিব আৰু এতিয়া এইটো এইটোতো হ'ল বহুত বছৰ ন অঁ এইটো এতিয়া বনাই আছে যিহেতু এইটো ঘৰ ভাঙিলে মানে এইটো ঘৰ ইয়াত সোমাই থাকিব যিহেতু এইটো ঘৰ এটা পকী ঘৰ বনাবলৈও বহুত সময় লাগে
আৰু দাদাই যিহেতু তামোল বিক্ৰী কৰিও এবছৰ 70-80 হাজাৰ টকা পায়, 70-80 হাজাৰ টকা পায়ে তামোল। আৰু পুখুৰীও আছে ইয়াত চাওক, এনেকৈ সৰিয়হ তেল পেৰাটো সেয়া আগৰটো। তাৰপাছত আছে হালধি আৰু পিঠা, আৰু এফালে ধান বনা মেচিন, চাৰিটা মেচিন একেলগে দাদা ইয়াত আছে, আৰু চাৰিটা মেচিনৰ কামো ইয়াত কৰে। আৰু আমি ইয়াতে ধান, সৰিয়হ, তাৰপাছত হালধি আৰু পিঠা সকলোকেইটা বস্তু ইয়াৰ পৰাই লৈ যাওঁ, ইয়াৰ পৰাই পিচিবলৈ আহোঁ আৰু ইয়াৰ পৰাই পিচি পিচি লৈ যাওঁ। এইখিনি চাওক কিমান বেছি সৰিয়হ তেল মানুহে পিচি থৈছে। এইফালে এগৰাকী আইতা আৰু এই আইতাগৰাকীয়ে এইটো ঘৰ। আইতা, এইটো ঘৰ কিমান বছৰ হ'ল কৈ দিয়কচোন, এইফালে চাই দিয়ক। ল'ৰাকেইটা একেবাৰে বোলে সৰু হৈ থাকোতে বনোৱা, এতিয়া ল'ৰাই বুঢ়া হবলৈ হ'লচোন ন আইতা। তেতিয়া পাই এইটো ঘৰ এনেকৈ আছে নহয় ন, অকল খেৰখিনিয়ে বনোৱা হৈছে। আপোনালোকে আহি কিনে ইয়াতে আছিলে নে প্ৰথম? নহয়, আইতা বিয়া হোৱাৰ পিছত বনোৱা এইটো ঘৰ। এতিয়া আইতা ইমান বয়স হ'ল চাওক, সম্পূৰ্ণ বয়সে হ'ল, আৰু তথাপিও আইতা খোজকাঢ়ি মেলি সকলো ঘূৰি ফুৰে। আইতাই সবাহ বিয়া খাবলৈ পৰাও যিহেতু শৰীৰটো সুস্থ হৈ আছে বয়স হ'ল যদিও, আৰু আইতাই বিয়া হোৱা পাছতে বনোৱা বোলে ঘৰ, আজিও কিমান সুন্দৰকৈ জিলিকি আছে এই ঘৰটো চাওক। আইতাৰ মুখেৰে আপোনালোকক শুনোৱাই দিছোঁ সেইবাবে, এয়া চাওক। কি কয় বোলে, এতিয়া আইতা হাতৰ কিমান মাটিৰ বাৰী আছিলে বোলে? কিমান আছিলে হেৰি আছিলে, আকৌ এখন পথাৰত হেৰি 16 বিঘা আছিলে, এখন পথাৰত 12 বিঘা আছিলে। আইতাহঁতৰ মাটি বাৰীও বহুত বহুত আছে, আৰু এতিয়া এখন বাৰীত আইতা আৰু দাদাই সৰু ন? নহয়, ই 2 নম্বৰ। এজন দাদাই 4 নম্বৰ দাদাই, আৰু এই দাদাইজনে কি কয় বোলে এই আইতাৰ লগত এইখন ঘৰত থাকে, আৰু এইখন ঘৰত কৈছোঁ নহয় আপোনালোকক 3000 তামোল পুলি লগাই থৈছে, আৰু তাৰ ডাঙৰখিনি আছেই। আৰু এবাৰে তামোল বিক্ৰী কৰি কিনে এই দাদাইজনে, যিজন দাদাই ইয়াত আছে, এবাৰে তামোল বিক্ৰী কৰিয়ে 70-80 হাজাৰ টকা পায়, আৰু 3 বছৰমানৰ পাছত তেওঁ অন্ততঃ 2 লাখমান টকা পাব একে বছৰতে, যিহেতু 3000 তামোল পুলি আছে, আৰু 3000 তামোল পুলি হোৱাৰ লগে লগে এজন গাঁৱৰ সাধাৰণ মানুহে বহুত বহুত টকা উন্নতি কৰিব পাৰিব।